जार नाम शुनिले सामाजिक माध्यम मिलियनर ऊपर भिवार्स है मिलियने मिलियने भिवार्स हुआ एगी आई पी एस विषया है मैं आई पी एस आनंद मिश्रार कथा कब विचार आज बगानर मजद आपलोक देखुम आई पी एस आनंद मिश्रार आनंद मिश्रा आपलोर सम्मुखते अन्य रूप आम देखाई केमेरा घूराले देखने पा आई पी एस आनंद मिश्रार एक नतून रूप मात्र तीन मिनिटते आई पी एस आनंद मिश्रक एनेदरे चित्रांकन कर युवक आम देखाई तीन मिनिट लगे आम केमेरा अफ नको ओवान केमेरा अपने देखने पा तीन मिनिट लगे आई पी एस आनंद मिश्रक सम्पूर्ण चित्रांकन आम देखाई एनेदरे आई पी एस आनंद मिश्रक अंकन करा बगानर मजद आम दृश्य देखाई अपना केनेदरे आई पी एस आनंद मिश्रक मात्र तीन मिनिटते सम्पूर्ण एगी युवक आम युवकगढ़ पीछे आपलोर सम्मुख लम प्रथम आम आई पी एस आनंद मिश्रार चित्रांकन आम आपलोक देखाई लीस आई पी एस आनंद मिश्रक मात्र तीन मिनिटत आंक मात्र तीन मिनिटत आपलोक देख आम इतिम्धे भिडिओ आरम्भ कर समय गई से आपलोक देखाई से एक मिनिट उन्नीस सेकेंड मात्र तीन मिनिट समय लगे तीन मिनिटत आपलोक तीन मिनिटत आपलोक देख आई पी एस आनंद मिश्रक नतून रूप ये बगानर मजद आई पी एस आनंद मिश्रक जार भिडिओ सामाजिक माध्यम पड़ार लगे लगे मिलियनर घर पार है मिलियने मिलियने जार भिडिओत भिउ है सैगी सुदक्ष विषया बर्तमान नगाव जिलार आरक्षी अधीक्षक आई पी एस आनंद मिश्रक एनेदरे चित्रांकन कर द्रुत गति चित्रांकन करी युवक युवकगढ़ आम लम प्रथम आम देखाम आई पी एस आनंद मिश्रार नतून रूप चित्रांकन चित्रांकन के आई पी एस आनंद मिश्रा प्रकाश पाए आम देखार पीछते एक कार्य करा चित्रांकन करा युवकगढ़ आपलोर सम्मुख लम आम युवकगढ़ बसगृहत उपस्थित और युवकगढ़ इतिम्धे सामाजिक माध्यम भाइराल पड़े आम देखाई आई पी एस आनंद मिश्रक एगी युवक द्रुत गति चित्रांकन करचय दूम और किसान शैली आए शैली विषय आम आपलोक आपलोक चाय थक भिडिओ काट नक आम भिडिओ काट करा ना सम्पूर्ण चित्रांकन शेष हमें आम भिडिओ शेष भिडिओ काट करम इतना आम काट नक मात्र दस मिनिट समय लगे इतिम्धे दु मिनिट तीन मिनिट समय लगे इतिम्य पार हो गई हो गल सिगनेल आई गल सिगनेल आपलोर देख आई पी एस आनंद मिश्रक उल्टा दी आस आई पी एस आनंद मिश्रक कमप्लीट नतून रूप आई पी एस आनंद मिश्रक देखा आपलोक नगावर आरक्षी अधीक्षक बर्तमान नगावर आरक्षी अधीक्षक आई पी एस आनंद मिश्रा सुपार पावर आई पी एस आनंद मिश्रक देखाई हो गल एगी युवक मात्र तीन मिनिटत अंकन कर शेष द्रुतगत अंकन कर शेष आई पी एस आनंद मिश्रक जार भिडिओ सामाजिक माध्यम पड़ार लगे मिलियनर घर अतिक्रम कर कईगा मिलियनर घर अतिक्रम कर सैगी सुदक्ष आई पी एस विषयार चित्रांकन आपलोक देखाई एनेदर चित्र प्रकाश पासे एगी युवक युवकगढ़ पुनः कैसा युवकगढ़ लम आपलोर सम्मुख युवकगढ़ इंडियन बुक अफ रेकर्ड नाम आसाम बुक अफ रेकर्ड नाम आसगी युवक इतिम्य सामाजिक माध्यम भाइराल एगी युवक चित्रांकन किसुद पूर्वे नखटो आई पी एस आनंद मिश्रक अंकन करें नखत हाथ नखत इतना आम लाइव देखाई कब गए लाइव देखाई कारण भिडिओ आम काट करा ना डायरेक्ट देखाई कमप्लीट तीन मिनिटत आई पी एस आनंद मिश्रक कमप्लीट करनेदरे और एक युवक आई पी एस आनंद मिश्रक शुभेच्छा दी नखत आई पी एस आनंद मिश्रार चित्रांकन प्रकाश पासी नखत चित्र
তেওঁ নখত আঁকি পেলাই আই পি এছ আনন্দ মিশ্রক এনেদরে শুভেচ্ছা দিছিলে যেতিয়া নগাঁওৰ আৰক্ষী অধীক্ষক হিচাপে বদলি হবলগীয়া হৈছিলে নগাঁওলৈ আহিছিলে তেতিয়া এগৰাকী যুৱকে শুভেচ্ছা দিছিলে আমি দেখুৱাই আছোঁ এতিয়া যুৱকগৰাকীৰ পৰিচয় আমি আপোনালোকৰ সন্মুখত লৈ আহিম কি নাম তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰী চন্দনজ্যোতি শৰ্মা মোৰ ঘৰ শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিৰ অন্তৰ্গত নাৰেংকাটি কছাৰী গাঁৱৰ তুমি এনেধৰণৰ চিত্ৰাংকন কৰিছা মাত্ৰ তিনি মিনিটতে দেখুৱাইছা আই পি এছ আনন্দ মিশ্ৰ হয় কি ক'বা তুমি আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিছিলা নেকি মই ছবিৰ ক্ষেত্ৰত তেনেকৈ আনুষ্ঠানিক শিক্ষা এতিয়ালৈকে গ্ৰহণ কৰা নাই মিউজিকৰ ক্ষেত্ৰত কৰিছোঁ মই গীটাৰখন আপোনাৰ ওৰাং সংগীত মহাবিদ্যালয় আছে তাতে মই গীটাৰখন শিকিছিলোঁ তেনেকৈ ছবিৰ ক্ষেত্ৰত তেতিয়া তেনেকৈ এতিয়ালৈকে ক'তো শিকা নাই নাই শিকা আৰু কি কি জানা ইয়াৰ উপৰিও মই গান গাওঁ গীটাৰ বজাওঁ তাৰপাছত আপোনাৰ যোনবোৰ পেলনীয়া বস্তু আছে ধৰক বাতৰি কাকত পুৰণা হৈ গ'ল আমি পেলাই দিলোঁ সেইবোৰ পেলাই নিদি আমি কেনেকৈ মানে আমাৰ দৈনন্দিন জীৱনত কেনেকৈ প্ৰয়োজনীয় কৰি তুলিব পাৰোঁ তাৰ ওপৰত চেষ্টা কৰোঁ তেনেকৈ ধৰক পুৰণি বাতৰি কাকতেৰে মই ভাওনাৰ যোনবোৰ মুখাশিল্প সেই মুখাশিল্পবোৰ পুৰণি কাগজপাত তেনেকৈ বনাওঁ তাৰপাছত বাঁহৰ সজোৱা বস্তুবোৰ বনাওঁ তাৰপাছত বাঁহী কীবোৰ্ড আদিবোৰ বজাওঁ মানে বিভিন্ন ধৰণৰ শৈলী প্ৰকাশ পায় তোমাৰ হাতত হয় হয় তুমি চিত্ৰাংকনৰ আনুষ্ঠানিক শিক্ষা ক'তো লোৱা নাই নাই লোৱা এতিয়ালৈকে লোৱা নাই লোৱা নাই নাই লোৱা এবাৰ তুমি কলেজত পঢ়ি আছা হয় হয় মই ঢেকীয়াজুলি অন্তৰ্গত লোকনায়ক কমীয় কুমাৰ দাস মহাবিদ্যালয়ৰ তৃতীয় সাংমানিকৰ ছাত্ৰ বোটানীত মেজৰ তোমাৰ বুক অফ ৰেকৰ্ড আছে আমি গম পাইছোঁ কি কি বুক অফ ৰেকৰ্ড আছে মই আপোনাৰ যোৱাবাৰ নখত আঁকিছিলোঁ জুবিন গাৰ্গক লকডাউনৰ সময়তে লকডাউনৰ সময়ছোৱাত সেইখন ছবি আপোনাৰ ষ্টেট ৰেকৰ্ড আছাম বুক অফ ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছিল তাৰপাছতে 5 নৱেম্বৰৰ দিনাখন মই নগাঁৱৰ গছপৰাত এখন ছবি আঁকিছিলোঁ ভূপেন হাজৰিকাৰ স্মৃতিতিথি আছিলে সেই ছবিখন আপোনাৰ দীঘলে 25 ফুট আৰু বহল আছিল 22 ফুট সেইখন আপোনাৰ বগা কাপোৰত আঁকিছিলোঁ সেই বগা কাপোৰখন তাত আঁকিছিলোঁ সেই ছবিখন আপোনাৰ ইণ্ডিয়া বুক অফ ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছিল হয় এইগৰাকী চন্দনজ্যোতি শৰ্মাৰ হাতৰ যাদু আপোনালোকে দেখিবলৈ পাইছে মাত্ৰ 3 মিনিটত ছুপাৰ হিৰো নগৰ আৰক্ষী অধীক্ষক বৰ্তমান নগৰ আৰক্ষী অধীক্ষক ৰূপে কৰ্মৰত আই পি এছ আনন্দ মিশ্ৰ কেনেদৰে অংকন কৰিছে আমি দেখুৱাইছোঁ পুনৰ দেখুৱাইছোঁ কিন্তু এইগৰাকী যুৱকৰ পৰিচয় ইতিমধ্যে আপোনালোকে জানিবলৈ পাইছে কেৱল ইমানেই নহয় তেওঁৰ ঘৰৰ পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ আৰু স্ক্ৰীণত আপোনালোকে দেখিবলৈ পাইছে কেনেদৰে তেওঁ অৰ্জন কৰিছে বুক অফ ৰেকৰ্ড ইণ্ডিয়ান বুক অফ ৰেকৰ্ডৰ শিতান কেনেদৰে অৰ্জন কৰিছে আছাম বুক অফ ৰেকৰ্ডৰ শিতান তেওঁ অৰ্জন কৰিবলৈ সক্ষম হৈছে আদৰি আনিবলৈ সক্ষম হৈছে কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা লোৱা নাই চিত্ৰাংকনৰ ক্ষেত্ৰত অতি কম বয়সত এনেধৰণৰ প্ৰতিভা তেওঁৰ হাতৰ পৰশত প্ৰকাশ পাইছে আই পি এছ আনন্দ মিশ্ৰা এনেদৰে প্ৰকাশ পাইছে এইগৰাকী যুৱকৰ হাতৰ পৰশত আজি আপোনালোকক দেখিছোঁ পুনৰ সুধিম তুমি যে এনেধৰণে কৰা ৰাইজৰ পৰা যথেষ্ট সঁহাৰি পোৱা কেনে লাগে তোমাৰ মনত যেতিয়া ছ'চিয়েল মিডিয়াত তোমাক লৈ প্ৰশংসাৰে উপচাই পেলাই এগৰাকী অসমীয়া যুৱক হিচাপে অসমবাসীক কি ক'বা মোৰ ভাল লাগে মাজতো আপোনাৰ সিদিনাখন প্ৰতিদিন টাইমত এটা মোৰ নিউজ দিছিলে নিউজটো ময়ো গম নাপাওঁ টিভিত দিছে বুলি তাৰপাছত আমাৰ লোকনা কমীয় কুমাৰ দাস মহাবিদ্যালয়ৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ছাৰ হেমন্ত বৰুৱা ছাৰ তেখেতে মোক বহুত সহায় কৰে আগৰ পৰাই সহায় কৰি আহিছে এই ক্ষেত্ৰত তেখেতে মোক ফোন কৰি কৈছিল ৰাতি চন্দন তোৰ টিভিত এটা নিউজ দিছে তই নিউজটো চাইছনে নাই তাৰপিছত ময়ো গম নাপাওঁ টিভিত তেনেকৈ মোৰ নিউজ দিছে বুলি তাৰপাছত সাংবাদিকসকলে মোক লিংকটো দিলে তেতিয়া মই গম পালোঁ কিন্তু ভাল লাগিল ছাৰে এনেকৈ কোৱাৰ বাবে এনেকৈও বহুত লগৰে কয় তোক আজি টিভিত দেখিলোঁ তোক আজি ভাল লাগিলে তেনেকৈ ফেচবুকত দেখিছোঁ ফেচবুকত নিউজ পৰ্টেলত দেখিছোঁ তোক ভাল লাগিছে বহুত আগুৱাইছে তেনেকৈ কয় মোৰো খুব ভাল লাগে তেতিয়া হয় লোকনায়ক অমীয় কুমাৰ দাস মহাবিদ্যালয়ত ঢেকীয়াজুলি স্থিত লোকনায়ক অমীয় কুমাৰ দাস মহাবিদ্যালয়ত পঢ়ি আছে এগৰাকী চন্দনজ্যোতি শৰ্মাই পঢ়াৰ সমানে সমানে তেওঁ এনেধৰণৰ শৈলী তেওঁ আগবঢ়াই লৈ গৈছে তেওঁৰ জীৱনত আৰু তেওঁৰ বাসগৃহ আমি দেখুৱাইছোঁ এটা দুখীয়া দৰিদ্ৰ পৰিয়ালৰ এগৰাকী সন্তান দৰিদ্ৰ পৰিয়ালৰ এগৰাকী সন্তানে এনেদৰে আগবাঢ়ি আহিছে অসম জিলিকাবলৈ ভাৰত জিলিকাবলৈ এনেদৰে আগবাঢ়ি আহিছে ছ'চিয়েল মিডিয়া তেওঁৰ চিত্ৰাংকনক লৈ পেলাই এতিয়া উত্তাল হৈ পৰিছে তেওঁৰ চিত্ৰাংকন পৰাৰ লগে লগে মিলিয়নৰ ঘৰ অতিক্ৰম কৰে আই পি এছ আনন্দ মিশ্ৰাৰ চিত্ৰ যেতিয়া সামাজিক মাধ্যমত এগৰাকী চিত্ৰকৰৰ হাতৰ পৰশত যেতিয়া প্ৰকাশ পাইছিলে তেতিয়া ছ'চিয়েল মিডিয়াত মিলিয়নৰ ঘৰ অতিক্ৰম কৰা আমি দেখিবলৈ পাইছিলোঁ আজি এইগৰাকী যুৱকৰ সন্ধান উলিয়াই আমি ইয়াত উপস্থিত হৈছোঁ আৰু যুৱকজনৰ সৈতে আমি পোনপটীয়াকৈ তেওঁৰ শৈলী আমি আপোনালোকক দেখুৱাইছোঁ আৰু যুৱকজনৰ পৰিচয় পোনপটীয়াকৈ আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ আকৌ সুধিম তুমি আনন্দ মিশ্ৰ ছাৰক চিত্ৰাংকন কৰিছা আঁকিছা
তুমি আনন্দ মিশ্রা স্যারক লগ করবলে কিবা আশা আছে নাকি তোমার? স্যারক লগ করার হেঁপা আছে, স্যারক ভাল লাগে, স্যারক লগ পালে এখন তেখেতক ছবি এখন উপহার হিসাবে দিম বলে ভাবিছো স্যারক। আর তুমি স্যারর কর্মরাজিব দেখিছা? হয়, একদিন দেখি আছো সোশ্যাল মিডিয়াত, ভাল লাগে তেখেতর, তেখেতক এইটো কারণেও ভাল লাগে, তেখেতে গানও গায়, গিটার বজায়, এইটো সাইডৰ লগতে যাতে মিউজিক সাইডৰ লগতে সাংস্কৃতিক দিখনৰ লগত আছে, সেইটো কাৰণে তেখেতক আৰু বহুত ভাল লাগে। তুমি আমাৰ এই ভিডিঅ'ৰ মাধ্যমতে স্যারক তুমি কেমেৰাৰ ফালে মুখ কৰি স্যারক কেনেকৈ আহ্বান জনাবা? নমস্কাৰ স্যার, মই আপোনাক লগ কৰিব বিচাৰো, আপোনাক আপোনাৰ নিউজবোৰ চাই আছো, আপোনাক বহুত ভাল পাওঁ, আপুনি আৰু আগুৱাই যাওক, অসমখনৰ উন্নতিৰ হকে আৰু কাম কৰি যাওক, আপোনাৰ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম মই। হয়, এইগৰাকী 21 বছৰীয়া চন্দন জ্যোতি শৰ্মা, ঢেকিয়াজুলি নাৰায়ণকাটিত ঘৰ এগৰাকী চন্দন জ্যোতি শৰ্মাই আই পি এছ আনন্দ মিশ্ৰা স্যারক আহ্বান জনাইছে তেওঁক লগ কৰিব বিচাৰে। এনেদৰে আমাৰ এই ভিডিঅ'ৰ জৰিয়তে তেওঁক আহ্বান জনাইছে, তেওঁক কৈছে যে তেওঁক লগ কৰিব বিচাৰে, তেওঁক তেওঁৰ সন্মুখতে এখন চিত্ৰাংকন কৰি তেওঁক গিফ্ট দিব বিচাৰে, উপহাৰ হিচাপে দিব বিচাৰে এগৰাকী ঢেকিয়াজুলিৰ চন্দন জ্যোতি শৰ্মাই। আমিও আহ্বান জনাম আই পি এছ আনন্দ মিশ্ৰা স্যারক, স্যার আপোনাক এইগৰাকী যুৱকে, ঢেকিয়াজুলিৰ নাৰায়ণকাটিৰ এগৰাকী যুৱকে আপোনাক লগ পাব বিচাৰে, আপুনিও এগৰাকী যুৱকক লগ কৰি তেওঁৰ প্ৰতিভা আৰু দুগুণ উৎসাহিত কৰিব বুলি আমিও আশাবাদী। টিভিত তোমাৰ নিউজবোৰ দেখিবলৈ পোৱা বা সামাজিক মাধ্যমত তোমাৰ নিউজবোৰ দেখিবলৈ পোৱা কেনে অনুভৱ হয়? নিজকে ভাল লাগে, কিন্তু ভাল লাগে নিজকে, ঘৰখনে বহুত প্ৰাউড ফিল কৰে মোৰ ওপৰত, ঘৰখনৰ বহুত আশা আছে, সপোন আছে, দাদাৰ সপোন আছিলে, দাদাৰ ছবি আঁকিছিল, দাদাও গান গাইছিলে, তাৰপাছত মা যেতিয়া ঢুকাল তেতিয়া দাদাৰ মনটো অলপমান সলনি হৈ গ'ল, বাহিৰত গুচি গ'ল, ঘৰৰো অলপমান প্ৰব্লেম হৈ আছিলে, দাদা তেনেকৈ বাহিৰত কাম কৰিব গুচি গ'ল, দাদাৰ সপোনবোৰ তেনেকৈ থাকি গ'ল, এতিয়া দাদাৰ সপোনবোৰ ময়ো চেষ্টা কৰি আছোঁ, দাদাৰ লগতে যাতে ময়ো দাদাৰ সপোনবোৰ আগুৱাই লৈ যাব পাৰোঁ। তোমাৰ ঘৰৰ পৰিয়ালৰ সদস্য কেইজন? ঘৰত দেউতা আছে, বা দুজনী, আৰু দাদা, মই সৰু, আমি চাৰিজন। আটাইতকৈ সৰু? হয়, মই সৰু। সেই সৰুৰ ফালৰ পৰাতো ঘৰত মৰম পোৱা? হয়, মৰম পাওঁ। এটা প্ৰশ্ন, শিল্পীসকল কিন্তু চুলি দীঘল ৰখা দেখা যায়, প্ৰায়ে চুলি দীঘল ৰখা দেখা যায়, আজি এগৰাকী চন্দন শৰ্মাক আমি সুধিম কিয় চুলি দীঘল ৰাখিছা, কিয় ৰাখিছা? মোৰ চুলি দীঘল তেনেকৈ ক্ষেত্ৰত ক'ব গ'লে সৰুৰে পৰা চখ চুলিখিনি ৰখা, যিহেতু মই গীটাৰ বজাওঁ, তেনেকুৱা প্ৰগ্ৰাম কৰি থাকোঁ মাজে মাজে, সেইটো কাৰণে চুলিখিনি সৰুৰে পৰা ৰাখিছিলোঁ, ভাল লাগিছিল, জুবিনদাৰ ফটোবোৰ চাওঁ, জুবিনদাৰ বহুত ডাঙৰ, ভাল লাগে, জুবিনদাৰ গান শুনি শুনি আমি ডাঙৰ হৈছোঁ, জুবিনদাক অনুসৰণ কৰোঁ, জুবিনদাৰ মাজতে চুলি দীঘল আছিলে আপোনাৰ 8-9 বছৰমানৰ আগত, তেনেকৈ ময়ো ৰাখিছিলোঁ, মোৰো ভাল লাগে চুলিখিনি, তাৰপাছত মাজতে চুলি কাটি দিছিলোঁ, মোৰ আগত ইমান চুলি দীঘল নাছিলে, তেতিয়া মানে মানুহে ইমান চিনি নাপায়, সকলোৰে মাজত যদি মই সোমাই থাকোঁ তেতিয়াহ'লে মানে গম নাপায়, ৰৈ অলপমান বেলেগ ছাইডৰ, যেতিয়া মই চুলিখিনি ৰাখিলোঁ তেতিয়া মানে মানুহে গ'লে সোধে ই অলপমান চাগে মিউজিক ছাইডৰ মানুহ, অলপমান আৰ্টিষ্ট ছাইডৰ মানুহ চাগে, তেনেকুৱা বুলি ভাবে চুলি দীঘল ৰাখিলে এইটো অনুভৱ। হয় হয়, আমি চুলিৰ বিষয়টোৰ পৰা আমি আঁতৰি গৈছোঁ, এই যে তুমি বিদ্যাটো শিকিছা মাত্ৰ 3 মিনিটত আই পি এছ আনন্দ মিশ্ৰাক তেখেতক আঁকিছা, অংকন কৰিছা, এইটো তুমি কেনেকৈ শিকিছা, যিহেতু তুমি আনুষ্ঠানিক শিক্ষা চিত্ৰাংকনৰ ক্ষেত্ৰত গ্ৰহণ কৰা নাই, কেনেকৈ শিকিছা? এইবোৰ শিকাৰ ক্ষেত্ৰত আপোনাৰ ইউটিউবটো এতিয়া বহুত প্ৰয়োজন হৈ পৰিছে মানুহৰ হেৰি, ইউটিউবৰ পৰা বহুত শিকোঁ, আৰু আপোনালোকে দেখিলে ছবিখন মই ওলোটাকৈ আঁকিছিলোঁ, কিন্তু এখন চিধাকৈ অঁকা নাই, ওলোটাকৈ আঁকিছোঁ, এইবোৰ সব ইউটিউবৰ পৰা শিকা হয়, তাৰপাছত লাইভ স্কেটছ কৰোঁ মই, লাইভ স্কেটছ মই প্ৰথমতে মোক চাই চাই আঁকিছিলোঁ আইনাত, আইনাত আগফালে আইনা থৈ দিছিলোঁ, আইনাত চাই চাই মই নিজকে নিজে আঁকিছিলোঁ, তেনেকৈ মই লাইভ স্কেটছ শিকিছিলোঁ, তাৰপাছত এতিয়া আপোনাৰ আমাৰ ওচৰতে 5 নাইট কনকাদা ভিলেজ ৰিজৰ্ট এখন ৰিজৰ্ট আছে, তাতে মই লাইভ স্কেটছ কৰোঁ, যিকোনো মানুহক 5-6 মিনিটৰ ভিতৰত আঁকি দিব পাৰোঁ লাইভ, তাত তুমি লাইভ স্কেটছ কৰা? হয় হয়, বিভিন্ন ধৰণৰ মানে পৰ্যটকসকল আহে, হয় হয়, পৰ্যটকসকল আহে, তেখেতসকলক মই আঁকি দিওঁ। হয়, আমি এগৰাকী যুৱকক দেখুৱাইছোঁ, এগৰাকী যুৱকৰ ভাষ্য আপোনালোকে শুনিবলৈ পাইছে, এগৰাকী যুৱকৰ ঘৰো আমি স্ক্ৰীণত দেখুৱাইছোঁ, এটা দৰিদ্ৰ পৰিয়াল, তুমি যিহেতু দৰিদ্ৰ পৰিয়ালত বসবাস কৰা, আমি যুৱকগৰাকীক প্ৰশ্ন কৰিম, চৰকাৰক কি ক'বা, চৰকাৰৰ পৰা কিবা সহায় পাইছা নেকি আজিলৈকে, যিহেতু তুমি অসম জিলিকাবলৈ আগবাঢ়ি আহিছা তোমাৰ নিজস্ব শৈলীৰে, ভাৰত জিলিকাবলৈ আগবাঢ়ি আহিছা, তোমাক চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ সহায় কৰিছে নে নাই? এতিয়ালৈকে মই চৰকাৰৰ পৰা তেনেকৈ কোনো সাহাৰ্য পোৱা নাই, মই আপোনাৰ মাজতে আমাৰ ঢেকিয়াজুলিৰ এজনজন বিধায়ক অশোক সিংঘাল ছাৰ, তেখেতক কৈছিলোঁ, তেখেতে অলপমান কিছু সহায় কৰিছিল, যিটো মোৰ কাৰণে একো নহয়, এনেকুৱা হেৰিত একো নহয়, তাৰপাছত এতিয়ালৈকে মই তেনেকুৱা একো হেৰি পোৱা নাই, ঘৰখনেও তেনেকৈ চৰকাৰৰ পৰা তেনেকৈ পোৱা নাই এতিয়ালৈকে। এতিয়া চৰকাৰক কি ক'ব? চৰকাৰক ক'ব লাগে, আমি যিটো উঠি আহিছোঁ, এতিয়া উঠি অহা এনেকৈ আমি শিল্পীবোৰ উঠি আহিছোঁ,
আমাক আৰু কেনেকৈ আগুৱাই লৈ যাব লাগে সিহঁতে মানে চৰকাৰে সেইটোৰ ওপৰত গুৰুত্ব দিব লাগে, নহ'লে আমাৰ যোনবোৰ সৰু সৰু চাম উঠি আহিছে সিহঁতে কি কৰিব পাছত? সকলোৰে এটা এটা সপোন থাকে, এই সপোনবোৰ চৰকাৰে অলপমান চাব লাগে। আৰু মোক অলপমান প্ৰয়োজন হৈ আছিলে চৰকাৰৰ সহায়, মোকো লাগিছিলে। মোৰ যেতিয়া দেখিছে ঘৰৰ অৱস্থা ইমান ঠিক নহয়, বস্তুবোৰ মই যোনবিলাক কমিশ্যন ৱৰ্ক কৰোঁ, মাজে মাজে কমিশ্যন ৱৰ্কৰ পৰা যিখিনি পইচা পাওঁ সেইখিনি পইচাৰে মই এইবিলাক বস্তু কিনি আনো, তেনেকৈ চলি আছোঁ। হয়, এটা দুখৰ বিষয়, চৰকাৰে কিন্তু এতিয়ালৈকে সহায় কোনো ধৰণৰ সহায় কৰা নাই। মাজতে বিধায়ক অশোক সিংগাল, বৰ্তমানৰ মন্ত্ৰী, জলসিঞ্চন মন্ত্ৰী ঢেকীয়াজুলিৰ বিধায়ক অশোক সিংগালে অকণমান সহায় কৰিছিলে, কিন্তু সেই সহায় কি সহায় হৈ ঢুকি পোৱা নাই। কিবা এটা কৰাৰ এটা সপোন আছে এগৰাকী যুৱকৰ, আমি লাইভ দেখুৱাই আছোঁ অন কেমেৰা, কাট নকৰাকৈ আনকাট আমি দেখুৱাইছোঁ। 3 মিনিটত IPS আনন্দ মিশ্ৰাক অংকন কৰিছে এগৰাকী যুৱকে, আমি স্ক্ৰীণত দেখুৱাই আছোঁ যে তেওঁ কেনেদৰে বুক অফ ৰেকৰ্ডৰ শিতান অৰ্জন কৰিছে, আছাম বুক অফ ৰেকৰ্ডৰ শিতান অৰ্জন কৰিছে, ইণ্ডিয়ান বুক অফ ৰেকৰ্ডৰ শিতান অৰ্জন কৰিছে। তাৰপিছতো কিন্তু এইগৰাকী যুৱকক ভাৰত চৰকাৰ বা অসম চৰকাৰে কোনো ধৰণৰ সহায় কৰা নাই। আমি বাসগৃহ দেখুৱাই আছোঁ এগৰাকী যুৱকৰ, এনেদৰে দৰিদ্ৰ পৰিয়ালৰ পৰা ওলাই অহা এইগৰাকী যুৱকক কোনো ধৰণৰ সহায় কৰা নাই আজিলৈকে অসম চৰকাৰে। এগৰাকী যুৱকৰ আহ্বান, আমাৰ কেমেৰাত এইগৰাকী যুৱকে কৈছে যে অলপ সহায় লাগে চৰকাৰৰ পৰা, প্ৰয়োজন হৈছে তেওঁৰ অলপ সহায়ৰ। যদি চৰকাৰে আমাৰ এই ভিডিঅ' চাই পেলাই আগবাঢ়ি আহে তেনেহ'লে নিশ্চয় এইগৰাকী যুৱক উপকৃত হ'ব, বাৰুকৈ উপকৃত হ'ব। আমিও অনুৰোধ জনাম যে আহক, ওলাই আহক, আগবাঢ়ি আহক, অলপ সহায় কৰক। সহায় বিচাৰিছে এগৰাকী যুৱকে চৰকাৰৰ ফালৰ পৰা, আৰু আপোনালোকে আগবাঢ়ি আহক, অলপ সহায় কৰক এইগৰাকী যুৱকক। ইমানতে মই আজিজুৰ ৰহমানে এই ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ। Yeah, cool.